Namaskar. Education Board of Vocational Training and Development or Tarafar Pra Moi Jana Natagur Apnalo Hokaluke Antorik Ovinandan Kyapon Koriso Aji Moi Apnalago Jonabole by Kuki Huzu Che Itumoite Dibuga Jilla Kibahano Skule Amar Prokolpo Homo Hadarne Gohan Koribole ইচ্ছা প্ৰকাশ কৰিছে। সেইবাবে আপোনালোকলৈ আমি লৈ আহিছো কেম অৰ্থাৎ কম্প্ৰিহেনচিভ এছেছমেণ্ট ফৰ মেণ্টেল হেল্থ এণ্ড এডুকেশ্যন। এই প্ৰকল্পই প্ৰত্যেকজন শিক্ষক শিক্ষয়িত্ৰীক নিৰ্দিষ্ট ছাত্ৰ ছাত্ৰীসকলৰ লুকাই থকা প্ৰতিভাসমূহ বিশেষভাৱে বিকশাই কৰি তোলাত সহায় কৰিব। ইতিমধ্যে প্ৰথম পৰ্যায়ৰ সজাগতা সভা আমাৰ অনুষ্ঠিত হৈ গৈছে। দ্বিতীয় পৰ্যায়ত আমি কিছু অভিভাৱকৰ কৰ্মশালা অনুষ্ঠিত কৰিব ওলাইছো। সেই কৰ্মশালাত প্ৰত্যেকজন অভিভাৱকক উপস্থিতি কামনা কৰিছো। এক প্ৰকাৰে আপোনালোকে এই এই এইটো বাধ্যতামূলক হিচাপে লয় যেন, কাৰণ আপোনালোকৰ উপস্থিতিয়ে আমাক বহুতখিনি সকীয়াই দিব আৰু আপোনালোকৰ প্ৰত্যেক একো একোজন শিশুক আমি তেওঁলোকৰ ক্ষমতাৰ ওপৰত লক্ষ্য ৰাখি তেওঁলোকক আগবঢ়াই নিবলৈ সক্ষম হ'ম। ধন্যবাদ। আশা কৰোঁ আপোনালোকে সেইদিনা উপস্থিত থাকিব। সবিশেষ জানিবলৈ হলে আপোনালোকে নিজ নিজ স্কুলৰ লগত যোগাযোগ কৰক। ধন্যবাদ।